এইকেইটা হৈছে মোৰ মুৰ্গীকেইটা। আপোনালোকে মানে মই সৰুতে বনাইছিলোঁ, মানে ধৰি লওক যেতিয়া মানে কাৰ্টন মানে পেকিং কৰি দিছিলোঁ তেতিয়া মানে ভিডিঅ'টো বনাইছিলোঁ। এতিয়া হাই গাইছ, বৰা গাছ আমিটো চেনেলৰ অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। মই হৈছোঁ বৰ্তমান আমাৰ ৰাস্তাত। ৰাস্তা মানে ধৰি লওক ধুনীয়া ধূলা হয়, কি ক'ব আৰু। এই হৈছে ৰাস্তা জীৱনত, এই ৰাস্তাটো সৰুৰ পৰা মানে এনেকৈ দেখি আছোঁ আৰু, কিবা ক'ব এই বিষয়ে। ৰাস্তাও ৰাস্তা এতিয়া এখন গাড়ী গৈছে বগা হৈ গৈছোঁ। এইকেইদিন মানে কেনেকুৱা হৈছে আপোনাৰ, ক'ৰবাত গেলি মানে বগা হৈ আহিব লগা হৈছে, কিবা ক'ব আৰু। ক'ব মানে আজি এটা ভিডিঅ'ৰ টপিক লৈ আপোনালোকৰ ওচৰত আহিছোঁ। মানে টপিকটো হৈছে, আপোনালোকে মানে গম পাইছে মই নিশ্চয় এটা মানে মানে মুৰ্গীৰ লোকেল মুৰ্গীৰ ওপৰত এটা ভিডিঅ' আপলোড কৰিছোঁ, বা কিছুমানে কমেণ্টত কৈছে বা মুৰ্গী ক'ৰ পৰা আনিছা, বা কি কথা, বা কি দানা খোৱা, বা খোলা দানা পায়নে নাই, আৰু মুৰ্গী মানে ধৰি লওক দানাৰ লগতে আৰু কি কি ঘৰুৱা খাদ্য মানে খুৱাব লাগে, বা সেই আটাইবোৰ কথা আপোনালোকৰ ওচৰত আজি শ্বেয়াৰ কৰিম। শ্বেয়াৰ কৰিম মানে মোৰ লগত আছে এই তিনিটা প্লেয়াৰ, আৰু এই প্লেয়াৰটোৰ কাৰণে মোৰ দুটা ভিডিঅ' মানে এই ডিলিট হৈ গৈছে, লাংটা হৈ থাকে। আজি লংপেণ্ট পিন্ধি আনিছোঁ। তেন্তে আমি ভিডিঅ'টো পূৰা আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে মই যাব লাগিব ঘৰলৈ, ঘৰলৈ মানে বৰ্তমান চলো ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ বৰ্তমান মই আহি পালোঁ ঘৰ, ঘৰলৈ মানে আমাৰ ঘৰটোৰ মানে ভ্লগত আপোনালোকক দেখাই দিম, বা ঘৰটো কেনেকুৱা কি কথা যদি আপোনালোকে কমেণ্টত জনায়। মানে আমাৰ ঘৰত তিনিজন নতুন সদস্য আহিছে, সেই সদস্য আছে এই তিনিজন, মানে এই এই যি পাঠি, আৰু মানে দুটা পাঠি আৰু এটা পাঠা আছে। ই হৈছে পাঠা, পাঠাটো কেঠা দক, পাঠাটো অলপ কেঠা, সেইকাৰণে আমাৰ মানে মিনিকেইদিনমান হ'ল, তিনিদিনমান হ'ল মানে জন্মিবা, তিনিদিনমান হ'ল। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যাব লাগিব মই ঘৰৰ ভিতৰলৈ। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তেন্তে গাইজ বলক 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 খুলি দিওঁ ৰজা, চলো। এইকেইটা হৈছে মোৰ মুৰ্গীকেইটা। আপোনালোকে মানে মই সৰুতে বনাইছিলোঁ, মানে ধৰি লওক যেতিয়া মানে কাৰ্টন মানে পেকিং কৰি দিছিলোঁ তেতিয়া মানে ভিডিঅ'টো বনাইছিলোঁ। এতিয়া অলপ ডাঙৰ হৈছে, চক মানে কেনেকুৱা হৈছে সিহঁতে, যাওক মোৰ আধাৰ লাগে ৰ'ব, আধাৰ লাগে চূড়াত। বৰ্তমান দৰ্জাখন মাৰি থৈ দিয়ক, মানে বাহিৰত ওলাই যাব। তেন্তে দৰ্জাখন মাৰিছে, মানে বৰ্তমান কৈছে মানে বিৰাট ভোক লাগিছে, যাওক। ভোক লাগছে, কিবা খাবি না কি খাবি, মানে মই আধাৰ দি আছোঁ ৰ'ব, হাতত আধাৰ দিম, হাততো আধাৰ খাই কিবা ক'ব ৰ, ৰ'ব ৰ'ব ৰ'ব, অলপ চিটাই দিওঁ ৰ'ব, চিটাই দিওঁ, এই চিষ্টেমত চিটাই দিব লাগিব, চাওক। বৰ্তমান অলপ চিটাই দিলোঁ, এতিয়া হাতত খুৱাম, হাতত আধাৰ খুৱাম, চাব হাতত। আৰু কেইদিনৰ পিছত কি হ'ব জানে, মানে যেতিয়া আপুনি মানে এই ঘৰটোৰ ভিতৰলৈ আহিব, বা যিটো ঘৰত মুৰ্গী থ'ব, সেই মুৰ্গীৰ ঘৰটোৰ ভিতৰলৈ আহিলে কান্ধত উঠব, মাথাত উঠব, মানে তেতিয়া বজাৰ হাতত আধাৰ খুৱাইছে, চাব। খাদক খাদক খাদক, চক বৰ্তমান আধাৰ খাইছে হাতত, হাতত মানে ইহঁতক মাটিত খাব দিওঁ ৰ'ব। মানে আপোনালোকৰ কিছুমানে মানে মানে মিনিমাম ত্ৰিছ পঁয়ত্ৰিছজনে মানে মোক কমেণ্ট কৰিছে, মানে মই কৈছে বোলে খোলা আধাৰটো পায় নেকি, মানে খোলা আধাৰটো কিনিবলৈ পায় নেকি। খোলা আধাৰটো কিনিবলৈ পায় আপোনালোকে ধৰি লওক বেলেগ বেলেগ ধৰণৰ আধাৰ পাব, বা কম দামীটো পাব, বেছি দামীটো পাব। কম দামী বুলি ক'লে আপোনাৰ পঞ্চাছ টকাৰ পৰা আৰম্ভ হয়, আৰু বেছি দামী, বেছি দামীটো বুলি ক'লে আপোনাৰ পঞ্চাছ টকা লয়, ষাঠি টকা, ষাঠিৰ পৰা আশী, আশী টকালৈকে আছে আপোনাৰ দানা কিলো হিচাপত। আৰু বস্তা আনিলে আপোনাৰ মিনিমাম ষ্টাৰ্টাৰ দানাটোত আপোনাৰ পঁচিছশ টকা ল'ব, মানে পঞ্চাছ কেজিৰ বস্তাত পঁচিছশ টকা ল'ব। তাৰপিছত আৰু মোক কৈ আছে, মানে কিছুমানে কৈ আছে মানে আপুনি কিমান কৰি মানে মুৰ্গী এটা আনিছে, বা কিমান দামত মুৰ্গী এটা আনিছে, বা কিমান পোৱালি আনিছোঁ, সেইখিনি কথা কৈ দিওঁ। মই মুৰ্গীকেইটা আনিছোঁ এটা পোৱালিত আপোনাৰ এটা পোৱালিত তেত্ৰিছ টকা কৈ লৈছে, মানে এশটা পোৱালি আনিছোঁ এই তেত্ৰিছ টকা লৈছে, আৰু তেত্ৰিছশ টকাৰে মানে মই এশ পোৱালি আনিছোঁ। আৰু মোক কিছুমানে কমেণ্টত মানে কৈ আছে যে মানে মুৰ্গীৰ পোৱালি ক'ত পাম, বা তুমি ক'ৰ পৰা আনিছা, বা কেনেদৰে আনিছা, বা তোমাৰ নাম্বাৰটো দিবা, মই ফোন কৰিম, মানে এনেকুৱা মোক কমেণ্ট কৰিছে। মই তেওঁলোকক কৈ দিছোঁ মানে মুৰ্গীৰ পোৱালি মই আনিছোঁ আপোনাৰ, মোক যোনে আনি দিছে তেওঁ আনিছে নলবাৰী ঘগ্ৰাপাৰৰ পৰা। আপোনালোকৰ যদি ঘৰ যদি এইখিনি ঠাইতে হয়, বা নলবাৰী হওক, বা সৰ্থেবাৰী, বা এইখিনি ঠাইতে যদি হয় মুকালমোৱা ছাইডৰ হওক,
আৰু কিছুমানে মানে দূৰত দূৰত ঠাইৰ মানে মানুহ আছে, তেওঁলোকে মানে ইয়াৰ পৰা কেনেকৈ মানে মুৰ্গী নিব এইটো অলপ অসম্ভৱ কথা। আপোনালোকৰ মানে নিজৰে ঠাইত ধৰি লওক মানে এনেদৰে সুধিব বোলে ক'ত মুৰ্গীৰ পোৱালি পায় কি কথা সেই বিষয়ে সুধিব, আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টতে মানে পাই যাব মুৰ্গীবোৰ। এতিয়া মানে মই আনিছিলোঁ আপোনাৰ এজন মানে মানুহক আনিবলৈ দিছিলোঁ, মই ডাইৰেক্ট জানা নাই আৰু মানে আপোনালোকে কৈ আছে মানে ক'ৰ পৰা মানে তুমি মানে মুৰ্গীৰ পোৱালি আনিছা সেই বিষয়ে অলপ কৈ দিবা বা দাদাজনৰ নম্বৰটো দিবা। মই দাদাজনৰ নম্বৰটো মানে ডিস্ক্ৰিপশ্যনত দি দিম বা মোৰ নম্বৰটো দিম, যদি আপোনালোকৰ কিবা সুধিব লগা থাকে মই সুধিব পাৰে। আৰু মোক কিছুমানে মানে কমেণ্ট কৰা তুমি মানে ধৰি লওক মুৰ্গীয়ে পুহিবানে নে ইউটিউব চেনেল খুলিবা, মানে মুৰ্গী পোহাৰ ইউটিউব চেনেল খোলা মানে বহুত মানে মই অলপ বেলেগ ধৰণৰ মানুহ হয়, মানে ধৰি লওক যিহেতু মুৰ্গীও পুহিছোঁ মানে বেছি কষ্ট নাই, আপোনালোকে ভাবে নেকি মানে মুৰ্গীত বহুত কষ্ট। এনেকুৱাকৈ এটা ঘৰ বান্ধিব, চব ঘৰ বান্ধিব, দৰ্জাখন মজাকৈ দিব, তাৰে পিছত এতিয়া মই মানে পানী দিয়া কৰি ধৰি লওক এইটো আনিছোঁ, কিন্তু মই আধাত দিয়া সাজ বৰ্তমানে মানে আনিবই পৰা নাই, পৰা নাই মানে মই যাবৰ মানে অলপ অসুবিধা হৈছে এই দিনে আনিব। তাৰপিছত আপোনালোকে মোক যে কমেণ্ট কৰিছিলে বা তুমি মুৰ্গী পুহিবানে নাই আৰু ইউটিউব চেনেলটো কৰিবা, মানে মই ধৰি লওক ভিডিঅ' চিডিঅ' বনাবলৈ গ'লে মানে ঘৰৰ মানুহকেইটা কৈ দিব পাৰিব বোলে এনেদৰে পানীটো দিবি বা এনেদৰে আধাটো দিবি চৈতে মানে চিটিয়া দিবি এনেদৰে খাই থাকিব। তো আপোনালোকে এনেদৰে মই পানী যেনেকৈ দিছোঁ তেনেদৰে ধৰি লওক এটা আনি সাজ কিনি আনি মানে তাতে আধাটো দি দিলে সিহঁতে খাই থাকিব। চাওক কি মজাকৈ খাই আছে, এতিয়া মানে ধৰিব দিব চাওক মানে ইহঁতে কেতিয়াবা চব কি কৰিব জানেনে, মানে আপোনাৰ একদম কান্ধে কাণে চানে মাথা চাথে গোটেই উৰে উৰে উঠিব। এতিয়া বৰ্তমান মোৰ ষ্টাফ কচি আজি এটাই মানে আহি মানে তাত ঠেঙে চেঙে পচি মানে যেতিয়া আপুনি ইয়াতে বিৰাট ভোক লাগিব আপুনি যেতিয়া মানে দৰ্জাৰে সোমাইব তেতিয়া গম পাব মানে কেনেদৰে কেনেকুৱা কৰে মুৰ্গীকেইটাই। তেন্তে আৰু যদি কিবা কথা আপোনালোকৰ জানিবলৈ থাকে মোক কমেণ্টত জনাব, কমেণ্টত মানে মই বৰ্তমান আপোনাৰ খুৱাই আছোঁ ষ্টাৰ্টাৰ দানাটো খুৱাই আছোঁ মানে 60 টকাকৈ লৈছে মোৰ কিলো হিচাপত, মানে মই বৰ্তমান খোলা আধাৰ আনি আছোঁ পইচাৰ অভাৱ। তাৰপিছত আপোনালোকো যদি মানে খোলা আধাৰ আনিবলৈ পাৰিব, আপুনি কিছুমানে কৈছে বোলে খোলা আধাৰ পায় নেকি, খোলা আধাৰ পাই ধৰি লওক হেভি হেভি দোকানত নাযাব, ধৰি লওক কিছুমান ধৰি লওক এই সৰু সুৰা দোকান থাকে আৰু মানে ধৰি লওক খোলা আধাৰটো বেছি বা চব বস্তু মানে খোলা খোলা বস্তুৰ পাই তেনেকুৱা মানে দোকানত যাব নিশ্চয় পাই যাব। আৰু আপোনালোকে ঘৰতে ধৰি লওক মানে চৰকাৰৰ ধৰি বিনামূলীয়া চাউলটো আপোনালোকে এই সৰু অৱস্থাত মানে গোটা গোটাকৈ নিদিব, পাৰিলে অলপ মানে শিলেৰে মানে খুন্দি ধৰি লওক দুই দুই ফাল্লা কৰি দিব চাউলটো মানে ভাঙি দুই দুই টুকুৰা কৰি সিহঁতক চিটে চিটে দিব পাৰিব যদি সেই আধাটো কিনা সামৰ্থ্য নাই মানে এনেকুৱা। আৰু আপোনালোকে আৰু কিছুমানে ভাবি থাকে মানে ঔষধ পাতি বহুত যায় লোকেল মুৰ্গীত, ঔষধ পাতি নিদিলেও হ'ব হে মানে ধৰি লওক মই বৰ্তমান ইউজ কৰিছিলোঁ মই মিঠাৰ পানী খুৱাইছিলোঁ, মিঠাৰ পানী খুৱাইছিলোঁ বৰ্তমান মই একোৱাই দিয়া নাই চক ঔষধ ধৰি লওক আধাটো যেতিয়া মানে ভালদৰে দিব তেতিয়া মানে ধৰি লওক ইমান এটা ঔষধ পাতিৰ প্ৰয়োজন নাই। আৰু কিন্তু এটা বস্তু মানে ভালদৰে ৰাখিব সিহঁতক মানে সিহঁতৰ চাইডে চাইডে মানে ঔষধ পাতি মানে মাৰি থাকিব যাতে মানে বেলেগ বেমাৰ আজাৰে সিহঁতক আক্ৰমণ কৰিব নোৱাৰে। আৰু সিহঁতক বৰ্তমান বয়সটো হৈছে মই ভিডিঅ'টো দিব মিনিমাম 9-10 দিনমান হ'ল নেকি সিহঁতৰ অলপ গ্ৰথটো কেনেকুৱা হৈছে চাই লওক, আগৰ তুলনাত অলপ গ্ৰথটো হৈছে। আৰু বৰ্তমানে মই মানে কাৰ্টনকেইটা মানে ওলাই দিছোঁ ৰ'ব মানে কাৰ্টনকেইটা থাকিলে মানে অলপ জেগাটো ঠেক হৈছিল না, ঠেক হোৱাৰ কাৰণে মানে অলপ প্ৰব্লেম হৈছিল সিহঁতৰ। তেন্তে আপোনালোকৰ যদি আৰু কিবা সুধিব লগা আছে এই বিষয়ে কমেণ্টত সুধি দিব। বৰ্তমান আমি মনাত আধাৰ আছে এটাই খাই আছে আৰু মনাৰ হিচাপে কি হ'ব। আৰু মই ধৰি লওক পানী চানীৰ কথাটো পানী মই বটল চাওক এই বটলত থৈ দিছোঁ, এই বটলত বৰ্তমান মই পানী তাতে আনি থৈ দিছোঁ ধৰি লওক যেতিয়া মানে এই বস্তুটো খালী হ'ব তেতিয়া মই মানে বটলেদি ঢালি পানীটো দি দিওঁ। তেন্তে এইখিনিয়ে মোৰ আছিলে যে ক'ব লগা, আৰু যদি কিবা জানিব লগা থাকে নিশ্চয় কমেণ্টত জনাব। তেন্তে মোৰ ভিডিঅ'টো এইখিনি আছে, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট চাবস্ক্ৰাইবটো কৰি দিব। তেন্তে আজিলৈ বাই বাই, অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাম। তাৰ মাজতে আৰু এটা কথা কৈ দিওঁ, যদি মোৰ এই ভিডিঅ'টোত আপোনালোকে নতুনকৈ আহিছে চেনেলটো সাবস্ক্রাইব করবলে না পারিব মানে মোর ভিডিওবর ব্লগিং ট্রেভেলিং এই ধর ফার্মিং সিস্টেমে হোক ব্রয়লার মুরগি হোক লোকাল মুরগি হোক গাহরি হোক গরু হোক এই আটাইবর ভিডিও বর্তমান পাই যাব মানে যেতিয়া মনিটাইজ হয়ে যাব। মই এটা টপিক বাছিলাম আগত মানে আপোনালোকক আগতেও মানে এটা ভিডিওত মই কৈ দিছোঁ যেতিয়া মোৰ চেনেলটো মনিটাইজ হৈ যাব তেতিয়া মই এটা টপিক বাছিলাম, এতিয়া বর্তমান মই মিক্স ভিডিও বনাই থাকিম। তেন্তে মই আজি ভিডিও দেখিছোঁ, যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিবা। তেন্তে বাই বাই, জয় অসম।